হঠাৎ মধ্যপ্ৰদেশত ধুমুহা 20 বিদ্ৰোহী বিধায়কক লৈ পদত্যাগ জ্যোতিৰাদিত্য সিন্ধিয়াৰ নাটকীয় পতনৰ দিশে 15 মহীয়া কমলনাথ চৰকাৰ কেন্দ্ৰীয় মন্ত্ৰী অথবা মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী হ'ব পাৰে জ্যোতিৰাদিত্য মধ্যপ্ৰদেশৰ ৰাজ্যসভাৰ আসনক লৈ সপ্তাহজোৰা জল্পনা কল্পনাৰ অন্ত পেলাই জ্যোতিৰাদিত্য সিন্ধিয়াই কংগ্ৰেছ ত্যাগ কৰিলে লগে লগে নিশ্চিত পতনৰ গৰাহত পৰিল মধ্যপ্ৰদেশৰ 15 মহীয়া কংগ্ৰেছ চৰকাৰ 20 বিদ্ৰোহী বিধায়কৰ সমৰ্থন লৈ মঙ্গলবাৰে পুৱাই দিল্লীত প্ৰধানমন্ত্ৰী মোদীক সাক্ষাৎ কৰি কংগ্ৰেছ ত্যাগ কৰাৰ কথা ঘোষণা কৰে জ্যোতিৰাদিত্য প্ৰধানমন্ত্ৰী মোদীক সাক্ষাৎ কৰিয়েই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ গাড়ীত ওলাই অহা দেখা গৈছিল সিন্ধিয়াক দলত থাকি মই সেৱা আগবঢ়াবলৈ অসমৰ্থ মই নতুনকৈ আৰম্ভ কৰিব বিচাৰো সোনিয়া গান্ধীলৈ প্ৰেৰণ কৰা পদত্যাগ পত্ৰত এই কথা উল্লেখ কৰিলে সিন্ধিয়াই সিন্ধিয়াৰ পদত্যাগৰ পাছতেই 6 মন্ত্ৰী সহ 20 কংগ্ৰেছ বিধায়কৰ পদত্যাগ উল্লেখ্য যে 230 জনীয়া বিধানসভাত কংগ্ৰেছৰ বিধায়কৰ সংখ্যা আছিল 114 কংগ্ৰেছৰ সমৰ্থনত আছে বিএছপিৰ দুজন আৰু সমাজবাদী পাৰ্টিৰ এজনকৈ বিধায়ক জেনেতেনেহে সংখ্যাগৰিষ্ঠ আছিল কমলনাথ চৰকাৰ 20 বিধায়কে দল ত্যাগ কৰাৰ পাছত সংখ্যালঘুত পৰিণত হ'ল কমলনাথ চৰকাৰ ইয়াৰ বিপৰীতে বিজেপিৰ নেতৃত্বত নতুন চৰকাৰ গঠনৰ পথ প্ৰশস্ত হৈ উঠিল পদত্যাগ কৰাৰ পাছতে বিয়লি বিজেপিত আনুষ্ঠানিকভাৱে যোগদান জ্যোতিৰাদিত্য সিন্ধিয়াৰ ৰাজ্যসভালৈ নিৰ্বাচিত নতুবা মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী হ'ব পাৰে জ্যোতিৰাদিত্য সিন্ধিয়া দেশৰ ৰাজনৈতিক মহলত এতিয়া চলিছে তাৰেই চৰ্চা জ্যেষ্ঠ নেতা সিন্ধিয়াৰ পদত্যাগ কংগ্ৰেছৰ বাবে মুখ্য মাঘাত সোনিয়া গান্ধীলৈ পদত্যাগ পত্ৰ টুইট কৰাৰ পাছতেই সিন্ধিয়াক বহিষ্কাৰ কৰা বুলি দাবী কৰে কংগ্ৰেছে মন্ত্ৰিত্বৰ বাবে লালায়িত হৈ সিন্ধিয়াই গেৰুৱা বহন পিন্ধা বুলি অভিযোগ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী কমলনাথৰ প্ৰতিক্ৰিয়া সকলো ঠিকে আছে কিন্তু 6 মন্ত্ৰীক অপসাৰণৰ বাবে ৰাজ্যপাললৈ পত্ৰ কমলনাথৰ বিধানসভাৰ মজিয়াত শক্তি পৰীক্ষণৰ বাবে সাজু বুলি দাবী কমলনাথৰ বিদ্ৰোহৰ আনত বিজেপি বুলি দাবী কংগ্ৰেছৰ এপিনে সিন্ধিয়াৰ পদত্যাগৰ পাছত ভূপালত বিজেপিৰ কাৰ্যালয়ত বিজয় উল্লাস পালন গেৰুৱাময় হৈ উঠে বিজেপিৰ কাৰ্যালয় সিন্ধিয়াৰ পদত্যাগক আদৰণি অসমৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিপৰীতে সিন্ধিয়াৰ পদত্যাগে কংগ্ৰেছক কোনো ক্ষতি নকৰে বুলি দাবী তৰুণ গগৈৰ নেচনেল ডেস্ক প্ৰাগ নিউজ